নমস্কাৰ বন্ধুসকল, আপোনালোকে ভিডিঅ'টোত পিছফালে দেখি আছে চাগে, দেউৰীসকলৰ মানে চাংঘৰ হয়। চাংঘৰকেইটা বৰ ধুনীয়াকৈ সজোৱা হৈছে। ইয়াত ধুনীয়া ধুনীয়া ছোৱালীয়ে চাংঘৰত উঠি কথা পাতি আছে। নিশ্চয় কিবা এটা হৈ আছে ইয়াত। চাওঁ বলকচোন আগলৈ কি হৈ আছে, তাকে অলপ আগবাঢ়ি যাওঁ। আৰু আগবাঢ়ি গৈ আমি ইয়াত দেখা পালোঁ দেউৰীসকলৰ পৰম্পৰাগত এটি উৎসৱ হৈ আছে। উৎসৱটি ত্ৰয়োদক জয়দাম উৎসৱ দেউৰীসকলৰ। আমি গৈ ইয়াতে এখন বজাৰ দেখা পালোঁ। বজাৰখনত খালি গাহৰি মাংস আৰু খৰিকাত দিয়া বিভিন্ন ধৰণৰ খাদ্য আৰু লগতে চাইমদ হাজৰ ৰহি খাই চাওঁ বুলি ভাবিলোঁ। ব'লক চাওঁ, তেনেহ'লে অলপ টেষ্ট কৰোঁ। এনেকৈ গাহৰি মাংস খৰিকাত দিয়া আৰু হাজৰ ৰহি চাইমদ দেখিলে টেষ্ট নকৰাকৈ কেনেকৈ থাকিম বাৰু। সেয়েহে অলপ নিজেও টেষ্ট কৰিলোঁ, আপোনালোককো অলপ ভিডিঅ'টি দেখাবলৈ চেষ্টা কৰিলোঁ। চাই লওক তেনেহ'লে। এইবিলাক দেখিছে গাহৰি মাংস ধুনীয়াকৈ খৰিকাত দিয়া আছে, দেখিলে খাওঁ খাওঁ লাগে আৰু। আপোনালোক আগলৈ চাই থাকক, মোৰ ভিডিঅ'টো শেষলৈকে চাওক। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টি আৰু আগলৈ দেখাই গৈ আছোঁ মই।